অম্বিকাই ইতিহাস গঢ়াৰ স্বাভিমানেৰে নিজেই নিজৰ পোহৰ গঢ়িছো। হে মোৰ নাট্য আলয়, মোৰ ভিতৰত গঢ়ি তুলিলা যি সুসমৃদ্ধ ইতিহাস, যি প্ৰাপ্তি আৰু গৰিমাৰ বুৰঞ্জী বুকুত ধাৰণ কৰি মই বিশাল হলো, গভীৰ হলো, যি অভিনয়ৰে সেই অমৰ চৰিত্ৰক সাৱটি ধৰিলো। কিন্তু ইমান যশস্যাৰ পিছত, ইমান খ্যাতিৰ পিছত এতিয়া কোৱা হয় মোৰ হৃদপিণ্ড শুকাই আহিছে, ঘন হৈ আহিছে মোৰ উশাহ। মই অলসতা অনুভৱ কৰিছো, অলসতা। হে নাট্য আলয়, মোৰ বাণী শুনিবলৈ, এই অম্বিকাৰ কথা শুনিবলৈ কোনো নাই নেকি? কোনো নাই নেকি? কোনো নাই নেকি? বুখাৰী খোলাতে মাৰি যায়, পোহৰ হাঁহি তিমিৰা, জানো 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 বিফলে নে যায় মোৰ গানো, জানো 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 বিফলে নে যায় মোৰ। নাগাও কিয় সেই সুৰ, তুলি নাগাও কিয় সেই বিন, মোৰ মৌনতাক উচ্ছল কৰিবলৈ উভতি নাহ কিয়? তই এতিয়াও কিয় মৌন? মই যে জাগ্ৰত মৃত সুৰবাণী পৰমানন্তে সুন্দৰবন, এই ৰুদ্ধপথাৰ নিমাতিৰ মাত উলিয়াবলৈ সুৰ নৃত্য ৰাখৰাত মই যে লৈ আছো, সেই অভিমান লৈ, সেই অহংকাৰ লৈ, তোৰ সুৰৰ ছন্দত জাগি উঠিবলৈ। শুনিছা শুনিছা কৰ, শুনিছা শুনিছা? মই হেনো এতিয়া বৃদ্ধ, সময়ে আহ্বান এটা অস্তিত্ব। কিন্তু কেনেকৈ কত চৰিত্ৰৰ ৰঙে ৰঙীন এই অম্বিকা, কত চৰিত্ৰ
বৃত্তৰ সংলাপেৰে চিৰমুখৰিত এই অম্বিকা। নুবুজে সিহঁতে তোৰ সেই অভিনৱ গান, যি বিকশিত কমলৰ গোন্ধ সমান। মোর যত অভিনব গান, বিকশিত কমলৰ গন্ধ সমান। মোর যত অভিনব গান। মই বৃদ্ধ নহয় মোৰ চৰিত্ৰ। মোৰ শৰীৰৰ ৰঙে চৰিত্ৰৰ ৰঙত বাধা দিব নোৱাৰে। মোৰ শৰীৰৰ ভাজে চৰিত্ৰৰ চিনাকি নষ্ট কৰিব নোৱাৰে। প্ৰতি সন্ধিয়া মই মুখত ৰং ঘঁহো, ৰং গৈ চিৰতৰুণ মই অম্বিকা। অঙ্গীকাৰ জানো বৃদ্ধ হয়? অঙ্গীকাৰ জানো পুৰণি হয়? উত্তৰ দে মোৰ নাট্যগৃহ, উত্তৰ দে। কৈ দে, কিমান শাস্ত্ৰৰ পুনৰাবৃত্তি হয় এই নাট্যগৃহত? কিমান যুগৰ পুনৰুদ্ধাৰ হয় এই নাট্যগৃহত? কৈ দে, কিমান সময় সমস্তৰে গায় বিশ্বপ্ৰাণৰ গান? কৈ দে। নতুন ধ্বনি হৈ ওলায় মোৰ মুখেৰে। কাৰণ মই অভিনেত্ৰী। কত নমতা শব্দ সংলাপ হৈ বিশ্বভাষা হয় মোৰ ওঠত। কাৰণ মই অভিনেত্ৰী। তৰোৱালৰ দৰে চোকা হয় মোৰ দৃষ্টি। কাৰণ মই অভিনেত্ৰী। শুনিছ, ৰূপৰ সদাগৰ কাহানিও বৃদ্ধ নহয়। ৰূপৰ সদাগৰ কাহানিও বৃদ্ধ নহয়। কাৰণ মই জানো
সৃষ্টি কৰা এই পোহৰ হতে বাজ্যী পোহৰ সদায় বাজ্যী সেয়া ব্যাকৰণ পোহৰৰ আধুনিক নাট্যকলাত কোনো ব্যাকৰণ নাথাকে আমি ওলাই কৰোঁ তেনে ব্যাকৰণ নতুবা প্ৰণালী অভিনয়ৰ বাবে প্ৰণালীৰ কচৰত লাগে সেই অভ্যাসক স্বীকৃতি নিদিওঁ হেৰাই যাবা এদিন আক্ষেপ না কি হ'ব পুৰণি সেইবোৰলৈ আমাৰ ভূক্ষেপ নাই কি হেৰাব সেইবোৰলৈ আমাৰ শংকাও নাই কিন্তু অভিনয়ৰ সূত্ৰই সেয়া বিশ্বাস নকৰে আমাৰ অভিনয়ত কোনো সূত্ৰ নাথাকে আমাৰ পেচা আমাৰ অভিনয় মেডাম আঁতৰি যোৱা বহু যত্ন সাধনা পৰিশ্ৰমেৰ নিৰ্মিত এই নাট্যগৃহত তোমালোকৰ দৰে মেৰুদণ্ডহীন চিন্তাৰ প্ৰৱেশ শোভা নাপায় আঁতৰি যোৱা কিন্তু মেডাম ইয়াত কোন থাকে কি থাকে তুমি জানা জানো মেডাম জানো মেডাম আপোনাৰ দৰে ৰক্ষণশীল নাটকৰ একছত্ৰী সম্ৰাজ্ঞী থাকে পুৰণি চিন্তাৰ নতুনত্বহীন আধিপত্য থাকে অভিনয় সফুৰাত ভৰাই ভিন্ন ভিন্ন আকাৰেৰে সজাই চৰিত্ৰ সজাৰ বৃথা চেষ্টা থাকে নাথাকে তুমি ৰসৰাজক জানা তুমি জীৱনক জানা ৰসৰাজৰ তেজীমলা থাকে লিঅ'নাৰ্ড' দা ভিঞ্চিৰ মনালিসা থাকে গৰ্কিৰ মা থাকে ইয়াত ইতিহাস প্ৰসিদ্ধ চৰিত্ৰ থাকে তেনে চৰিত্ৰৰ অভিনয়েৰে গৌৰৱান্বিত এই অম্বিকা থাকে এই অম্বিকা আধুনিকতাৰ নামত স্বকীয়তাহীন স্থূল চিন্তাৰে এই নাট্যগৃহ গুৰিয়া নকৰিবা ইতিহাসে হাঁহিব সুন্দৰ কৰে তোমালোকক ক্ষমা নকৰে কেঁচাই খাই গোসাঁনী সাৰ পাব মোৰ বহু উজাগৰি মঞ্চনাতৰ সুৰ সংলাপ প্ৰলাপ হৈ পিছলি পৰিছে তোমালোকৰ এই সস্তীয়া কথনত নাটক কিংবা অভিনয় কোনো চৰ্তই থাকিব নোৱাৰে ওলাই যোৱা গুচি যোৱা ইয়াৰ পৰা ওলাই যোৱা পোহাৰ সহ্য নহয় ওলাই যোৱা কিন্তু মেডাম গুচি যোৱা যোৱা এই আধুনিক নাটক বলিয়াবোৰে একো নাজানে একো নুবুজে একছত্ৰী সম্ৰাজ্ঞী নতুনত্বহীন আধিপত্য বাহিৰা বতাহ বলিছে বতাহত তহঁতৰ দৃষ্টি কপিছে কাৰণ বতাহৰ অন্য নাম চঞ্চলতা যি তহঁতৰ মগজুৰ অন্য এক পৰিভাষা ইমান যশস্য ইমান খ্যাতিৰ পিছতো কিয় কোৱা হয় মোৰ প্ৰতিভাৰ পিৰামিডত এতিয়াও সাৰে আছে তেজীমলা সাৰে আছে কনকলতা সাৰে আছে জয়মতী তেজীমলা পাৰ্চিয়া আৰু কাৰিকৰ লিপি শতবাৰ নেত্ৰবন্ধনৰে হৈছিলো গান্ধাৰ পুত্ৰৰ প্ৰতি সস্নেহ প্ৰদৰ্শনৰ আজিলো মই কৃতস্ত হত্যা কৰোঁ মেঘবেদ হৈ মই লেডি মেঘবেদ
মই বৃদ্ধ নহয়। মই বৃদ্ধ নহয়। আরে জাগ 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 নিমাতি মইনা জাগ মনৰ খিৰিকী খুলি মোৰ সুৰত নাচ আৰে মই গানোৱালা আৰে মই নাচৱালা আৰে মই গানোৱালা নাচৱালা সুন্দৰ কোঁৱৰ আরে ওই নিমাতি মইনা পৃথিৱী দৌৰিছে মানুহৰ চেতনাত বিশ্বায়নৰ ঢৌ বিয়পিছে আৰু তই এতিয়াও শুনি আছ পুৰণি সুবাসৰ গীত আৰে জাগ আৰে জাগ আৰে জাগ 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 নিমাতি মইনা জাগ মনৰ খিৰিকী খুলি মোৰ সুৰত নাচ আৰে মই গানোৱালা আৰে মই নাচৱালা আৰে মই গানোৱালা নাচৱালা সুন্দৰ কোঁৱৰ য'ত থমকি ৰয় সময় তাতেই সূচনা হওঁ মই য'ত ৰৈ যায় মানুহ তাতেই গতিশীল মোৰ সুৰ হয় মই আহিছোঁ নতুন ৰূপে উলিয়াবলৈ মাত নিমাতিৰ মাত ৰে মাত এ মাত এ মাত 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 ৰে মাত এ মাত এ মাত কোন নিমাতি কইনা নিমাতি মইনা কইনা ভুল হ'ব মাদাম নিমাতি মইনা শব্দ সলাব পৰা কিন্তু নাম সলাব নোৱাৰা পুৰণি নাম নতুন শব্দৰে কৰিছোঁ প্ৰকাশ অধিকাৰ সৃষ্টিৰ অধিকাৰ একমাত্ৰ সময়ৰ হাতত থাকে মানাম সময়ে সৃষ্টিৰ আকাৰ সলনি কৰে ৰং সলনি কৰে কিন্তু পৰিচয় সলনি কৰিব নোৱাৰে নিমাতি কইনা সেই অমৰ কাব্যনাথ সেই অমৰ কাব্যনাথৰ পুনৰ প্ৰকাশ কৰিছোঁ নিমাতি চৰিত্ৰ নিমাতি কইনা নিমাতি কইনা এতিয়া তাই নিমাতি মইনা নিমাতি কইনা নিমাতি কইনা নিমাতি কইনা ৰূপকৰৰ আমাৰ সৃষ্টি নিমাতি কইনা সেই সৃষ্টিৰ পুনৰ নিৰ্মাণ নিমাতি মইনা ৰূপকৰৰ নিমাতি কইনা আৰু আমাৰ নিমাতি মইনা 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 আৰু মই সুন্দৰ কোঁৱৰ আহিছোঁ উলিয়াবলৈ নিমাতিৰ মাত অপ্ৰভংশ 40 বাৰ কৰিছোঁ নিমাতি কইনাৰ অভিনয় দেশৰ বিভিন্ন কোণত দেশৰ বিভিন্ন মঞ্চত সেই অমৰ কাব্যনাথৰ পুনৰ প্ৰকাশ কৰিছোঁ সেই প্ৰকাশৰ অপভ্ৰংশ ৰূপদান মই সহ্য নকৰোঁ আৰু
নতুন প্ৰকাশ ঘটায় হাঁহি সৰোবৰত সতেজ প্ৰকাশ বোৱা পাই আহিছিল সুন্দৰ কোঁৱৰ তুলিছিল অনেক জনতাৰ প্ৰাণত ঢৌ সেই চিৰন্তন পৰিচয় লেতেৰা কৰি তুমি কোন যুগৰ সুন্দৰ কোঁৱৰ আধুনিক যুগৰ মাদাম মডাৰ্ণ সুন্দৰ কোঁৱৰৰ হাতত বীৰ আছিল আছিল তেতিয়া এতিয়া সুন্দৰ কোঁৱৰৰ হাতত আছে মাউথ অৰ্গেন সুন্দৰ কোঁৱৰে গাইছিলে বিশ্ব প্ৰাণৰ গান গাইছিল কিন্তু এতিয়া সুন্দৰ কোঁৱৰে গাব ফিউজন মিউজিক ৰেপ চং জোনমণি ৰঞ্জুন এতিয়া চকুত জোন নিভাজ আবেগত টোপে হৰাহুন সাঁতুৰি নাদুৰি এটি ৰাতিদিন খেলো লুকা চুৰি নিজকে বিচাৰকুল ৰঙা নীলা আছিলা হা এটি মনে খেলা হা সম্পৰীক্ষা আধুনিক নাটকৰ সম্পৰীক্ষা এক্সপেৰিমেণ্ট বাতুলামি মনস্তাত্ত্বিক ওলাই যোৱা ইয়াৰ পৰা আঁতৰি যোৱা মোৰ বুকুৰ উশাহৰে জীয়াই ৰখা সেই অমৰ সৃষ্টিৰ অধোগতি মই সহ্য কৰিব নোৱাৰো ওলাই যোৱা আপুনি আছিল বাবে সেই চৰিত্ৰবোৰ আমাৰ সতে চিনাকি কিন্তু মাদাম এতিয়া আমি আমাৰ দৃষ্টিৰে আমাৰ চিন্তাৰে আমাৰ জ্ঞানেৰে আমি আমাৰ সময়ক দেখুৱাম সেই অপূৰ্ব কাব্যনাট ওলাই যোৱা হে ভগৱান সংলাপ প্ৰলাপ হৈ খিচৰি পৰিছে তথাপি তুমি নিমাত কিয় সুৰবোৰ অসুৰৰ কোলাহল হৈছে তথাপি তুমি নিমাত কিয় হে সুন্দৰ কোঁৱৰ তুমি ইমানেই দুৰ্বল নে যে তোমাক আজিৰ প্ৰজন্মই ভাঙি চিঙি গঢ়ি পিঠি সম্পৰীক্ষাৰ আহিলা কৰিছে আৰে মাদাম মূল্যৱান সম্পদহে ভাঙি পিটি গঢ়ি পুনৰ নিৰ্মাণ কৰা হয় মনে থাকা মই থকালৈকে সেইবোৰৰ মূল্য মই নিৰূপণ কৰিম কাৰণ মই সেই দাম্ভিক অভিনেত্ৰী যি সেই চৰিত্ৰক দিব পাৰোঁ এতিয়াও সবল প্ৰাণ নালাগে মাদাম নালাগে আপুনি তেনেদৰে থাকক মাথো আপোনাৰ কলা আমালৈ এৰি দিয়ক আপোনাক প্ৰণাম জনাই কৃষ্টিৰ সুত বিয়পাই আমি যাওঁ আগুৱাই কাৰণ আপুনি যে এতিয়া বৃদ্ধ শিল্পী মই বৃদ্ধ নহওঁ তহঁতৰ চিন্তাৰ সীমা নচাত হ'ব সেই সৃষ্টি কিন্তু মই নহওঁ মোৰ মাজত সেই শক্তি এতিয়াও বিদ্যমান যি সেই চৰিত্ৰক দিব পাৰোঁ সবল প্ৰাণ গোৱা হে সুন্দৰ কোঁৱৰ গোৱা তোমাৰ সেই অভিনৱ গীত গোৱা এবাৰ গোৱা তুমি এবাৰ গোৱা জাগা অভিনৱ ছন্দে মৌন মুগ্ধ যত শবদ কমল দল মৌন মুগ্ধ যত শবদ কমল দল কণ্ঠে কণ্ঠে অৰ্বুদ বিন্দে কণ্ঠে কণ্ঠে অৰ্বুদ বিন্দে জাগা অমৃত সুৰবাণী পৰমানন্দে জাগা অমৃত সুৰবাণী পৰমানন্দে কৈছোঁ নহয় মাদাম আপোনাৰ কলা এতিয়া আমালৈ এৰি দিয়ক কাৰণ আপুনি যে এতিয়া বৃদ্ধ শিল্পী
তুমি নহা সময়ত কোনে তোমাৰ মাত মাতিব? কোনে তোমাৰ মিঠা মিঠা গীত শুনাব? সি বাৰু তোমাক কেনেকৈ মাতিছিল? মোৰ হিয়াৰ মাজত সোমাই থকা ৰূপালীমৰ মাতটিয়ে এই পেপাৰ বিন্ধাই বিন্ধাই ওলাই আহি তোমাৰ এইদৰে এই পেপাটিয়ে তোমাৰ গীতকে মোক গাই শুনাইছিল। ৰূপালী, তুমি কিয় ইমান নিমৰমীয়াল বাৰু? তুমি অকলে এৰি থৈ গ'লে তুমিয়ে হৈ পেপাটিয়ে মোক কতনো ইননি বিননিৰে ব্যাকুল কৰি থৈছিলে। এটা পেপাৰ বাবে হাহাকাৰ কৰিছা কিয় মায়াব তুমি? এই পেপাৰ মাজত যে তুমি ৰূপালী, মোৰ আশাৰ বতাহ সুৰীয়া মাত হৈ সৰি সৰি পৰে তোমাৰ নামেৰে, আৰু তাৰেই ছন্দত তুমি এটি গীত হৈ বাজি উঠা। ৰূপালী, মই গীত গাম, তোমাক যোগাম, তুমি নাচিবা প্ৰবল ছন্দত। ৰূপালী মই ৰূপৰ আকৰ বিয়পাই তোমাৰ শৰীৰত আলিংগনৰ আখৰা কৰিম। তেতিয়াহ'লে সেয়াই হওক ৰূপালী, আৰম্ভ হওক সেই সংগীত, যি গীতৰ লহৰত তোমাৰ শৰীৰৰ ভূগোল কঁপি উঠিব, তোমাৰ দেহৰ লহৰত মায়াবয়ে ৰচনা কৰিব সৌন্দৰ্য পিয়াসী নতুন স্বৰলিপি। মায়াব সংগীতৰ ৰাগীত উত্তাল গঢ়িব বিচাৰিছে সুখ নামৰ বিলাসী পৃথিৱী। এই পৃথিৱীত অনাহক চিৎকাৰ সহ্য নকৰে মায়াবয়ে। আহা ৰূপালী, সংগীত সুধাৰ পিয়লাত আমি প্ৰণয়ৰ ইতিহাস ৰচো। মই সদা প্ৰস্তুত মায়াব, খুলি দিয়া তোমাৰ বক্ষ, মুকলি কৰা দুবাহু। সেই বজ্ৰসম হাতৰ মুঠিত সৃষ্টি কৰোঁ আমি সময়, সময়ো হওক সাক্ষী সেই পুৰাতন প্ৰণয়ৰ বাবে। ৰূপালী মায়াবৰ প্ৰেম দিশৰ আপন আছিল, আমি দিশ বা নিৰ্দেশ পালন নকৰোঁ। প্ৰতিৰোধ হ'ব। গতি প্ৰগতি আমাৰ লক্ষ্য নহয়, ঐতিহ্য বিকৃত কৰাৰ অধিকাৰ কাৰো নাই। ঐতিহ্য বুলি একো কথা নাই। সময়ে সময়ে গঢ় লৈ গৈ থাকে। এই চৰিত্ৰ মোৰ আজন্ম সাধনা।
আমাৰ ৰঙীন আকৰ্ষণ। সিহঁতোত থাকিব মোৰ ভিতৰত। মই যেনেকৈ দেখিছিলো, যেনেকৈ শুনিছিলো, তেনেকৈ থাকিব। তাত আমাৰ আপত্তি নাই। আমি মাথো এই চৰিত্ৰৰ সমসাময়িক প্ৰয়োজনীয়তা উপলব্ধি কৰিছো। একেটা সাঁচত এইবোৰ চৰিত্ৰ কক বকাইছে। এই মায়াব কেৱল কিতাপৰ পৃষ্ঠাত বৰ্ণিত মহাকাব্যিক বেশভূষাৰে থাকিব নিবিচাৰোঁ। মই কেতিয়াবা দৌৰি, কেতিয়াবা খোজকাঢ়ি, কেতিয়াবা উজুতি খাই খাই হ'লেও সময়ৰ সীমা পাৰ হ'ব বিচাৰোঁ। আমি লক্ষ্যভ্ৰষ্ট হৈছো মায়াব। দুষ্কৃতিয়ে খেদিছে আমাক। এৰা ৰূপালীন, আহা আমি আমাৰ পথেৰে আগবাঢ়ো। ৰবা, ময়ো আছো। পুৰণি হৈ পৰা এই আভিজাত্য মহত্বৰ মুকুট পৰিধান কৰি ৰৈ নাথাকো মই। আমি আগবাঢ়ি যাম আমাৰ মূল্যাংকনৰ বাবে নতুন দুৱাৰ খুলি আমি যাম আগবাঢ়ি। আমাক মাতিছে সময়ে। আমি পুনৰ নিৰ্মাণৰ সম্পৰীক্ষাত আহিলা হৈছো। হাতত ধৰা ৰূপালীন, মোৰ সতে পাৰ হোৱা এই সময়। গান আলাময় শুনা মনাগত সময়ক নতুন নৱচৰ। দুৱাৰখন খুলি দিয়া। বাহিৰৰ পোহৰত নিজকে আৱিষ্কাৰ কৰো নতুনকৈ। কিন্তু কিহে বাধা দিছে আমাক? হেৰা আগলৈ খোজ দিব পৰা নাই কিয়? ময়ো অদৃশ্য শক্তিয়ে টানিছে দেখোন। এয়া অৱশ্যম্ভাৱী। ইয়াতেই আছে অনৰসৰ শিপা। এই শিপা চিঙি ওলাই যোৱাৰ চেষ্টা বৃথা, অসম্ভৱ। সুন্দৰ কোঁৱৰ, মই নেদেখা হলো কিয় তোমাক? আমি হেৰাই গলো কিয়? তোমাৰ চৰিত্ৰ অধুগুণি চোৱা। মাতৃৰ মৰিচিকা খেদি পুৰা এই চৰিত্ৰ অধুগুণি চোৱা। কিন্তু আমি নতুন হাতৰ পৰশ পাবই লাগিব। প্ৰয়োজন হলে আমি নগ্ন হৈ ওলাই যাম। তথাপি আমি মুকলি হ'বই লাগিব। আমি ইতিমধ্যে নতুন সাঁচত আবদ্ধ। আমাক নতুনকৈ গঢ়াৰ পৰিকল্পনা এয়া। আমি পূৰ্ণ হৈ ওলাই যাব লাগিব। নিজৰ চিনাকি লগত লৈ যাব লাগিব। অতদিনে মূল পৰিচয়ৰ পৰা বিচ্ছিন্ন হৈ আছিলো বাবে আমি আজি স্বাধীন হ'ব পৰা নাছিলো। এতিয়া নিজৰ শিপা নিজেই কঢ়িয়াব লাগিব। সমস্ত আবেগেৰে, মোৰ সমস্ত আবেগেৰে অৰ্থাৎ
দিব বিচাৰিছিলো মোৰ দৃষ্টি আৰু মোৰ সৃষ্টি সেই চৰিত্ৰৰ অভিনয়ৰে সেই সমূহ চৰিত্ৰ মই মহানতা দিব বিচাৰিছিলো অভিনয় কীৰ্তিৰে ৰাখি যাব বিচাৰিছিলো সেই চৰিত্ৰসমূহ কিন্তু কেতিয়াও ভবা নাছিলো মোক নিঃস্ব কৰি নিসংগ কৰি সেই সমূহ চৰিত্ৰ গুচি যাব সেনেকৈ নিশ্চয় হয় নেকি একোজন অভিনয় শিল্পী মই বৃদ্ধ নহয় মই বৃদ্ধ নহয় মোৰ মাজত সেই শক্তি এতিয়াও প্ৰবল মই বৃদ্ধ নহয় এইবোৰ কি কৰি আছা আৰে আপোনাক গোটেই ৰাইজে মঞ্চত বিচাৰি চলাত কৰিছে আপুনি আহি এই গ্ৰীণ ৰুমৰ চুকত জালখন মেলিয়াই বহি আছে মই বৃদ্ধ অম্বিকা মই বৃদ্ধ ৰাইজে বিচাৰিছে আপোনাক ৰাইজে বিচাৰিছে আপুনি থাকিব অকল ঘৰে এতিয়া ৰাইজ বিচাৰিছে আপুনি বৃদ্ধ মোক অকল ঘৰে থাকিবলৈ থাকিব মই বৃদ্ধ অম্বিকা কোনে ক'লে আপোনাক বৃদ্ধ বুলি আপুনি মহান বাইদেউ মহানতাৰ অন্য এক নাম অম্বিকা বাইদেউ বাইদেউ আপুনি আমাৰ গৌৰৱ বাইদেউ আমি আপোনাৰ মাজেৰে চিৰপ্ৰবাহিত বাইদেউ হয় বাইদেউ হয় উঠকচোন উঠক আপুনি উঠক বাইদেউ আপুনি আছে বাবে আমি আছো বাইদেউ আপুনি আমাক নতুন চিনাকি দিশে ধাৱমান কৰি গঢ়ি তোলাৰ বাবে আপোনাক অলেখ অযুত প্ৰণাম বাইদেউ আহক বাইদেউ আমি সকলোৱে জুতি আলোকেৰে আলোকিত হওঁ বাইদেউ মই পাৰিম জানো পাৰিব